অসম বিধানসভাৰ আগন্তুক শরৎকালীন অধিবেশন। দিলীপ পালৰ পদত্যাগৰ পিছৰে পৰা খালী হৈ আছে বিধানসভাৰ উপাধ্যক্ষৰ আসন। কোনোবা অসম বিধানসভাৰ পৰৱৰ্তী উপাধ্যক্ষ তাক লৈ ইতিমধ্যে জল্পনা কল্পনা আৰম্ভ হৈছে। দিশপ্ৰভ সমান্তৰণকৈ চলিছে অতিথি আদৰাৰ পৰ্ব, সেয়া প্ৰস্তুতি পৰ্ব। নতুন উপাধ্যক্ষক আদৰাৰ বাবে চোন তেল ৰঙেৰে সজাই তোলা হৈছে দিশপুৰৰ উপাধ্যক্ষৰ আবাস। ছটাকৈ শয়নকক্ষ, সাতটাকৈ বাথৰুম সংলগ্ন উপাধ্যক্ষৰ আবাস গৃহ চাফ চিকুণৰে সাজু কৰি তোলাৰ বাবে জোৰদাৰ গতিত কাম চলিছে দিশপুৰত। উপাধ্যক্ষ পদৰ বাবে কেৰুৱা দলৰ শিবিৰত সৰ্বাধিক চৰ্চিত হৈছে এটা নাম, ৰাতাবাৰীৰ বিধায়ক কৃপানাথ মাল্লা। এবাৰ কংগ্ৰেছক আৰু আনবাৰ বিজেপিক প্ৰতিনিধিত্ব কৰি একেলেথাৰিয়ে দুবাৰকৈ বিধানসভালৈ জয়ী হৈ অহা মাল্লাক উপাধ্যক্ষৰ দায়িত্ব দি বৰাক উপত্যকাক সন্তুষ্ট কৰি ৰখাৰ অংক বিজেপিৰ। অৱশ্যে সমান্তৰালকৈ চলিছে আন এক ৰাজনৈতিক সমীকৰণো, এক গুলিত দুই চিকাৰৰ পৰিকল্পনা। শেহতীয়াকৈ নাগৰিকত্ব সংশোধনী বিধেয়কক কেন্দ্ৰ কৰি অকপৰে সংঘাত বাঢ়িছে বিজেপি। মিত্ৰজোঁটৰ অংশীদাৰ হোৱা স্বত্বেও বিজেপি নেতা পালি নেতাৰ সমষ্টি কেন্দ্ৰিক আগ্ৰাসী মনোভাৱৰ বাবে দূৰত্ব বাঢ়িছে দুই দলৰ মাজত। বিজেপিৰ বিৰুদ্ধে সততে সৰব অকপৰ একাংশ বিধায়কৰ মাজৰ পৰা এগৰাকীক উপাধ্যক্ষৰ দায়িত্ব দি অকাৰণতে অকপৰ ভিতৰুৱা বিদ্ৰোহক প্ৰশমিত কৰাৰ অংকও চলিছে দিশপুৰত। পশ্চিম গুৱাহাটী সমষ্টিৰ অকপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা অথবা পাতাচাকুচিৰ বিধায়ক প্ৰবীণ ডেকাক উপাধ্যক্ষ পদৰ দায়িত্ব দিয়াৰো চিন্তা চৰ্চা সংকোপনে আগবাঢ়িছে মিত্ৰ দলৰ মাজত। অৱশ্যে আলংকাৰিক পদবী বুলি জ্ঞান কৰি ভীষণ অসন্তুষ্টি প্ৰকাশেৰে শিলচৰৰ বিধায়ক দিলীপ পালে পদত্যাগ কৰা উপাধ্যক্ষৰ পদ ল'বলৈ অকপৰ এই দুজন বিধায়ক কিমান আগ্ৰহী হ'ব সেয়া স্পষ্টকৈ ক'ব নোৱাৰি। কেমেৰা পাৰ্চন লক্ষ্য গগৈৰ সৈতে পংকজ প্ৰতিম বৰাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।